Everyone, good evening. Welcome back my YouTube channel Yasmin Kitchen and Blog. Aji ma bona bolaisu alu roll. Ahakson ami start koru. Alu roll bona bolai prothomote moi moida loi loisu dangor kapere 1 cup. Ya esamus kaljira loi loisu. Pias kati loisu horu horu koi. Ya besan loi loisu du samus. Ya nohoru jolokia kati loisu. Ya dhoniya pat kati loisu. Alu tinita boil koi loisu. Yate kola nimokh ase etia moi nohoru jolokia pias khini fry korilam yamo tawa gorom hoi gose yate fry koribole di disu etia eta okon ma nimokh di dim tel dibo na lage jeto ta hon okon okon tel asile to nidile hoi jabo emor pias khini halka sa fry hoi gose ekhini moi uthai loisu platot protomote eta ma bol loi loisu etia ma moida khini yate di disu okon ma nimokh di disu এতিয়া মই রিফাইন দি পলা গুড়াখানি প্রথমতে ভালদরে মিক্স কৰি লম জেনেদৰে আমি নিমকি বনাবলে গুড়াখানি রিফাইন দি পলা হেমেকা কৰি লও রিফাইন না থাকিলে ঘি দিব পাৰে এতিয়া এটা মই পানী দি দিছো ভালদরে গুড়াখানি মারি লৈছো ইয়াছো এয়া মই মারি লওয়া হৈ গৈছে এতিয়া মই ঢাকনিখন বন্ধ কৰি দিছো 5 মিনিটৰ কাৰণে এইফালে মই এটা বল লৈ লৈছো বলত মই আলুৰ বাকলিখিনি গুছাই লৈছো এয়া মোৰ আলুখিনিৰ বাকলি গুছোৱা হৈ গৈছে এতিয়া মই এটা গিলাছৰ সহায়ত এখিনি মিহি কৰি লৈছো কাটি লোৱা নহৰু জলকীয়া পিয়াজ গুটিখিনি ইয়াতে দি দিছো কাটি লোৱা ধনিয়াখিনি দি দিছো ইয়াতে এয়া কালজিৰা বেচন কলা নিমখ নাথাকিলে বগা নিমখ দিব পাৰে এয়া মোৰ পিটিকা কৰা হৈ গৈছে এতিয়া মই মাৰি লোৱা ময়দাখিনি দুটা লাড্ডু বনাই লৈ লৈছো এতিয়া মই এখিনি বেলি লম ৰুটিটো যিমান পাৰে ডাঙৰ কৰি বেলিব এয়া চাওক ৰুটিটো বেলি লোৱা হৈ গৈছে এতিয়া মই হাতত তেল লগাই লৈছো নহলে আলু পিটিকাখিনি লাগি ধৰিব এয়া চাওক এতিয়া মই প্ৰথমতে ৰাউণ্ড কৰি লম তাৰপিছত অকণমান দীঘল কৰি লৈ লৈছো এতিয়া মই তিনিটা কৰি পেলাই ইয়াতে লৈ লৈছো ৰুটিটো এতিয়া মই ৰুটিটো সমান জোখত কাটি লম এতিয়া মই ৰুলখিনি বনাই লম এসো এনেদৰে বনাই লব একদম লাহে লাহে কৰিব হেচি নিদিব হেচি দিলে আকৌ ভাঙি যাব এতিয়া লাষ্টৰ যিখিনি আছে মই পানী লগাই দিম তেতিয়া তেলত দিলে খুলি নাযায় এসো পানী লগাই দি দিছো আশা কৰিছো সকলোৱে মোৰ ৰেচিপিটো খাই বহুত ভাল পাব এবাৰ নিশ্চয় ট্ৰাই কৰক এসব এনেদৰে একদম সফট হাতেৰে ৰোলটো বনাব নহলে ভাঙি যাব এতিয়া লাষ্টখিনি মই আকৌ পানী লগাই দি দিছোঁ এনেদৰে মই গোটেইখিনি ৰোল বনাই লম সব গোটেইকেইটা ৰোল বনাই লোৱা হৈ গৈছে এইফালে মই কেৰাহীত তেল দি দিছোঁ এয়া মোৰ তেল গৰম হৈ গৈছে এতিয়া মই ইয়াতে গোটেইখিনি ৰোল দি দিছোঁ গেছৰ জুইটো মিডিয়াম ৰাখিব হাই কৰি নিদিব নহ'লে ওপৰটো জ্বলি যাব ভিতৰত নহ'বয়ে এয়া চাওক মই গোটেইখিনি ৰোল দি দিছোঁ ইয়াতে এতিয়া মই এইখিনি ওলোটাই দিছোঁ এয়া চাওক মই খুলি যোৱা নাই যিহেতু মই পানী দি পেলাই ভালদৰে ৰিপিট কৰি দিছিলোঁ এয়া চাওক এয়া মোৰ ৰোলকেইটা বনাই লোৱা হৈ গৈছে এতিয়া মই তেলৰ পৰা ওলাই লৈছোঁ এইকেইটা যিমান পাৰে কম জুইত ভাজিব লাগে খাবলৈ বহুত বেছি ক্ৰিস্পি হয় টেষ্টি হয় এসব মই গোটেইকেইটা উঠাই লৈছোঁ যদি আপোনালোকে এনেকুৱা ধৰণৰ নতুন নতুন ৰেচিপি ভিডিঅ' চাব বিচাৰে তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰি দিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা হৈছে থেংক ইউ